গোলকগঞ্জৰ জগমোহন বিদ্যাপীঠৰ সন্মুখৰ হৰেণপাল নামৰ লোকজনৰ দোকানত নিশা প্ৰায় 12 বজাত সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড। জুই বিয়পি পৰাত নিমিষতে জাহ গ'ল 5খনকৈ দোকান। জুইত ভস্মীভূত হয় দোকান কেইখনৰ যাৱতীয় বয় বস্তুৰ লগতে প্ৰয়োজনীয় নথি পত্ৰ। বিজুলী পৰি অগ্নিকাণ্ড সংঘটিত হোৱাৰ অনুমান স্থানীয় লোকৰ। অগ্নিকাণ্ডত প্ৰায় 25 লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে। পিছত অগ্নি নিৰ্বাপক বাহিনীৰ বাহন ঘটনাস্থলীত উপস্থিত হৈ নিৰ্বাপন কৰে জুই। তেনেকৈ হৈছে, আমি খবৰ পাইছোঁ 15:12 পুলিচে আজি খোজ কৰিছে যে নাম্বাৰ আছে নেকি, নাম্বাৰ নাথাকোতে এই টিংকু বাৰীত যাই উদ্দেশ কৰি তেখেতে ফোন কৰিছে আমাক। তাৰপিছতে আমি আহিছোঁ, আছি দুইটা ফায়াৰ ব্ৰিগেড অলৰেডি আগুন নিভাৰণৰ কাৰণে প্ৰস্তুত হৈছে। আৰু আমি যে ঘৰত ঢুকি কিবা বস্তু বাৰ কৰিম, ডকুমেণ্ট পাতি আৰু কি কি বস্তু বহুত আছিল, একো বিক্ৰী কৰিব পৰা নাই। দোকান ইয়াত আমাৰে আছিল, পিলখান এইফালে ভায়াৰ আছিল আৰু ওফালে দুইটা, 5টা দোকান গৈছিল, 5টা দোকান বিকিছিল। আমাৰ বহুত ঠাকুৰৰ যিবিলাক সাজ সৰঞ্জাম, আমাৰ ডাইচ পত্ৰ, মেচিন আছিল 3খন, মেচিনবিলাকতো একোৱেই নাই, চব পুৰি একদম ছাই হৈ গৈছে। ইনভাৰ্টাৰ আছিল, আমাৰ ভায়ৰ দোকানত 2টা ফ্ৰিজ আছিল আৰু বহুত কিছু আছিল, এটা চাহৰ দোকানত যিবিলাক বস্তু থাকে লাগে। জুইটো লাগিছে ৰাতি 12:11 টাইম, এটা বিজুলী পৰিছে, ভয়ানক বিজুলী। তাছাড়াতো সব দোকান বন্ধ কৰি গৈছে একদম, সব আগুন ঠাগুন, তেতিয়া কোনো ধৰণৰ জ্বলোৱা না আছে। বিজুলী পৰি এই দুৰ্ঘটনাটো ঘটিছে। নথিপত্ৰ আমাৰ বহুত আছিল, বন্ধনৰ বই আছিল, পোষ্ট অফিচৰ বই আছিল, ৰিলায়েন্সৰ লাইফ ইঞ্চুৰেঞ্চৰ কাগজ আছিল আৰু বাৰীৰ দলিল ডকুমেণ্ট পাতি আছিল, আধাৰ কাৰ্ড, পেন কাৰ্ড, এইবিলাক আমাৰ সদায় লাগি থাকে, আমি সেইকাৰণে ইয়াতে ৰাখিছোঁ, বাৰীত একো আমাৰ নাই। যি বস্তু যে আমাৰ এটা ডকুমেণ্ট ওলাম, এতিয়া একটাও নাই। গোলকগঞ্জৰ পৰা জগবন্ধু দাসৰ ৰিপৰ্ট, এনি ধৰণৰ ৰিপৰ্ট। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস, জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে?